नमो बुद्धाय कलामा सूत्र भगवान बुद्ध एबार तेर एक समय गुरु आलारा कलामार गाँव गई कलामार वंशधर सकलक उद्देश्य महामूल्यवान उपदेश तो दी बाणीत कलामा सूत्र बुली पिछत जनाजात आजिर विज्ञान जगत बुद्धर महामूल्यवान शिक्षा कलामा सूत्र प्रासंगिकता अति गुरुत्वपूर्ण बुद्ध कलामा सकलक सम्बोधन करी कैसिल हे कलामा सकल जिकोनो कथाते अति सहजते मानि नलबा जिकोनो कथाते अति सहजते मानि नलबा कारबार परा किबा एटा कथा शुनिसे बाबे जिकोनो कथाते अति सहजते मानि नलबा कारबार परा किबा एटा कथा शुनिसे बाबे जिकोनो कथाते अति सहजते मानि नलबा हजार हजार बसर धरी जातिगत भावे वंशगत भावे परम्परागत भावे नियमगत भावे समाज प्रचलित जिकोनो कथाते अति सहजते मानि नलबा हजार हजार बसर धरी जातिगत भावे वंशगत भावे परम्परागत भावे नियमगत भावे समाज प्रचलित जिकोनो कथाते अति सहजते मानि नलबा समाज प्रचलित बाबे कोनो पंडिते कैसे बाबे जिकोनो कथाते अति सहजते मानि नलबा समाज प्रचलित बाबे कोनो पंडिते कैसे बाबे जिकोनो कथाते अति सहजते मानि नलबा कोनो धर्मीय ग्रंथ लिखा आछे बाबे जिकोनो कथाते अति सहजते मानि नलबा
কোনো ধৰ্মীয় গ্ৰন্থত লিখা আছে বাবে যিকোনো কথাকে অতি সহজতে মানি নলবা। শিলত লিখা আছে বাবে যিকোনো কথাকে অতি সহজতে মানি নলবা। শিলত লিখা আছে বাবে যিকোনো কথাকে অতি সহজতে মানি নলবা। পণ্ডিত শিক্ষক বা শিক্ষাগুৰুসকলে কৈছে বাবে যিকোনো কথাকে অতি সহজতে মানি নলবা। পণ্ডিত শিক্ষকসকলে কৈছে বাবে শিক্ষাগুৰুসকলে কৈছে বাবে যিকোনো কথাকে অতি সহজতে মানি নলবা। স্বয়ং ধৰ্মগুৰুৱে কৈছে বাবে যিকোনো কথাকে অতি সহজতে মানি নলবা। ধৰ্মগুৰুৱে কৈছে বাবে যিকোনো কথাকে অতি সহজতে মানি নলবা। শিক্ষিত পূজনীয়সকলে কৈছে বাবে যিকোনো কথাকে অতি সহজতে মানি নলবা। শিক্ষিত পূজনীয়সকলে কৈছে বাবে যিকোনো কথাকে অতি সহজতে মানি নলবা। কিন্তু পৰীক্ষা নিৰীক্ষা তথা বিশ্লেষণৰ পিছত যদি সঁচাকৈ বিচাৰি পোৱা যে কথাটো যুক্তিযুক্ত, কথাটো সত্য আৰু সকলো প্ৰাণীৰ বাবে, সকলো সময়ৰ বাবে উপকাৰী, বহুজনৰ বাবে হিতকৰ, বহুজনৰ বাবে সুখকৰ এইবুলি যদি বিবেচিত হয় তেতিয়াহ'লে তাক গ্ৰহণ কৰিবা আৰু সেই বেয়াময় শিক্ষাক পালন কৰিবা। পৰীক্ষা নিৰীক্ষা তথা বিশ্লেষণৰ পিছত যদি সঁচাকৈ বিচাৰি পোৱা যে কথাটো যুক্তিযুক্ত, সত্য আৰু সকলো প্ৰাণীৰ বাবে, সকলো সময়ৰ বাবে উপকাৰী, বহুজন হিতকৰ, বহুজন সুখকৰ বুলি বিবেচিত, তেতিয়াহ'লেহে তাক গ্ৰহণ কৰিবা আৰু সেই বেয়াময় শিক্ষাক পালন কৰিবা। এয়া ভগৱান বুদ্ধৰ মূল্যৱান উপদেশ। ভৱতু Mm-hmm.
Ah.